35 নং অভয়াপুৰী দক্ষিণ বিধানসভা সমষ্টিত কংগ্ৰেছৰ বিজয় ঠজা। কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদীপ চৰকাৰে তেখেতৰ নিকটতম প্ৰাৰ্থী অগপৰ পূৰ্ণেন্দু বণিকক হৰুৱাই বিজয়ৰ মুকুট পিন্ধিবলৈ সক্ষম হয়। কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদীপ চৰকাৰে মুঠ 1,12,341 ভোট লাভ কৰিবলৈ সক্ষম হয়। আনহাতে অগপৰ প্ৰাৰ্থী পূৰ্ণেন্দু বণিকই 65,130 ভোট লাভ কৰিবলৈ সক্ষম হয়। সর্বমুঠ 47,211 ভোটৰ ব্যৱধানত প্ৰদীপ চৰকাৰ বিজয়ী হবলৈ সক্ষম হয়। পিছত সাংবাদিকৰ সৈতে হোৱা এক সাক্ষাৎকাৰত বিজয়ী প্ৰাৰ্থী প্ৰদীপ চৰকাৰে এনেদৰে কয়। তেওঁলোকে মোৰ প্ৰতি যি বিশ্বাস ৰাখি, মোৰ প্ৰতি যোনটো আস্থা ৰাখি, তেওঁলোকে আজি মোক বিপুল ভোটত জয়যুক্ত কৰাইছে। আৰু মই আশাবাদী আছিলোঁ যে এনেকুৱা মোৰ এটা ফলাফল হ'ব। বিগত দিনতো যেতিয়া নিৰ্বাচনৰ সময় চলি আছিল, আপোনালোকে মোক সুধিছিল, তেতিয়াও মই কৈছিলোঁ যে মই বিপুল ভোটত জয়যুক্ত হ'ম। তাৰ কাৰণ ইলেকশ্যনৰ আগত গোটেইখিনি সমষ্টিত বিভিন্ন প্ৰান্তত মই ঘূৰি ফুৰিছোঁ, দলীয় কাম কাজ কৰিছোঁ, সৰ্বসাধাৰণ ৰাইজৰ লগত মত বিনিময় কৰিছোঁ। তেতিয়া আমি ভাল এটা সঁহাৰি পাইছিলোঁ আৰু সেই সঁহাৰিৰ প্ৰতি মই আস্থা ৰাখি সেইটো মোৰ কনফিডেন্স আছিল যে মই বিপুল ভোটত জয়যুক্ত হ'ম। আছে মোৰ পৰিয়ালৰ, মোৰ মাতৃ আছে, মোৰ মিছেছ আছে, মোৰ কংগ্ৰেছ দলৰ কৰ্মকৰ্তাসকল আছে, দলীয় নেতৃত্ববৃন্দ আছে আৰু আটাইতকৈ এই সমষ্টিৰ সৰ্বসাধাৰণ ৰাইজ আছে। আমাৰ সমষ্টি আজিৰ তাৰিখত বহুত পিছপৰি আছে। মই আগতেও কৈছোঁ যে এই সমষ্টি বহুত উন্নয়নমূলক সমষ্টি আছিল আৰু বিগত দিনত মোৰ প্ৰয়াত দেউতা চন্দন কুমাৰ চৰকাৰ এই সমষ্টিৰ পৰা সভাসভা প্ৰতিনিধিত্ব কৰিছিল। তেওঁ তিনিবাৰ এই সমষ্টিৰ পৰা বিধায়ক হৈছিল আৰু এই অভয়পুৰী চাৰিওপিনে যিমান উন্নয়নমূলক কাম এই গোটেইখিনি আমাৰ কংগ্ৰেছৰ দিনতে হৈছিল। এই মোৰ দেউতাৰ যিখিনি আদৰা সপোন আছে সেই সপোনখিনি যাতে পূৰণ কৰিব পাৰোঁ আৰু এই আমাৰ সমষ্টিৰ যি অসুবিধা অসুবিধাবিলাক আছে সেইবিলাক যাতে মই দূৰ কৰিব পাৰোঁ এইটো চিন্তা চৰ্চা কৰিম। নিশ্চয় মনত পৰিছে, তেওঁ থকা হ'লেহেঁতেন আজি মানে বেলেগ এটা অনুভৱ হ'লেহেঁতেন। মানে সেইবিলাক কথা মনত পৰিলে অলপ বেলেগ অনুভূতি এটা আহে। ভবা নাছিলোঁ যে ইমান কম সময়ৰ ভিতৰত এনেকুৱা সক্ৰিয় ৰাজনীতিত মই নামিবলৈ বাধ্য হ'ম। যি নহওক, যি হৈছে হৈছে আৰু। দেউতাৰ আশীৰ্বাদ আছে আৰু দেউতাৰ আশীৰ্বাদ লৈ এই ৰাজনীতিক পথাৰখনত নামিছিলোঁ আৰু মই ভাবোঁ সেই মোৰ দেউতাৰ আশীৰ্বাদখিনি মোৰ বহুত কামত দিছে। আপুনি সমষ্টিলৈকে কি কথা দিব? মই আগতেও কৈছোঁ যে মোৰ মূল উদ্দেশ্য হ'ল উন্নয়নমূলক কাম। এই সমষ্টিৰ ডেভেলপমেণ্টহে মোৰ মূল উদ্দেশ্য। আজি আমাৰ বহুত সমস্যা আছে সমষ্টিৰ, যেতিয়া মই কাৰ্যভাৰ গ্ৰহণ কৰিম তাৰপিছত সমষ্টিৰ বিভিন্ন চকে কোণে ঘূৰিম, ঘূৰি চাম কোনটো জিপিত বা কোন এলেকাত কি অসুবিধা আছে গোটেইখিনি মই নিজে চোৱা চিতা কৰিম, কৰি সেই সমস্যাৰ সমাধানবিলাক কৰাৰ চেষ্টা কৰিম। বিধানসভাত আপোনাৰ বলিষ্ঠ কণ্ঠ শুনিবলৈ পাম? নিশ্চয় আশা ৰাখিছোঁ আৰু আপোনালোকেও আশা ৰাখিছোঁ যে প্ৰেৰণা দিব, সেইখিনি যাতে কৰিব পাৰোঁ, আশীৰ্বাদ দিব। ধন্যবাদ। অভয়াপুৰীৰ পৰা ইনামুল আহমেদৰ ৰিপৰ্ট, অসম টুডে'।